এক উদুলি মুরুলি পরিবেশ কলা গাঁৱৰ প্ৰগতিশীল জনমঞ্চ। জনমঞ্চৰ ত্ৰাণকৰ্তা সাংস্কৃতিক সংগঠক তৰুণ আজাদ ডেকাৰ অসীম চেষ্টাৰ ফলত প্ৰাণ পাই উঠিল প্ৰগতিশীল জনমঞ্চৰ 35 বিঘা মাটিত। কলাগাঁও আদৰ্শ মেডিকেল, ডক্টৰ ভূপেন হাজৰিকাৰ মুকলি ৰংগমঞ্চ, স্থায়ী সভাগৃহ, স্থায়ী কাৰ্যালয়, স্থায়ী বেদী সম্পূৰ্ণ হোৱাৰ লগতে এখন শিশু উদ্যান, এখন পলিটেকনিক কলেজ হ'বলগীয়া প্ৰগতিশীল জনমঞ্চৰ আজি 3-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে শুভাৰম্ভণি হয়। অ মোৰ আপোনাৰ দেশ অসম সংগীতেৰে শুভ উদ্বোধনী কৰিলে বিশিষ্ট সমাজসেৱক তথা প্ৰগতিশীল জনমঞ্চৰ প্ৰাক্তন সভাপতি মহেন্দ্ৰ শইকীয়াই। স্থায়ী বেদী উদ্বোধন করলে জনমঞ্চৰ প্ৰাক্তন সভাপতি প্ৰেমানন্দ বৰুৱাই। উল্লেখ যে বৃহত্তৰ কলাগাঁও অঞ্চলৰ আৰ্থ সামাজিক একমাত্র অনুষ্ঠান প্ৰগতিশীল জনমঞ্চৰ ৰূপালী জয়ন্তী বৰ্ষৰ শুভ উদ্বোধনী অনুষ্ঠানৰ সন্দৰ্ভত উদযাপন সমিতিৰ সভাপতি প্ৰাক্তন বিধায়ক মহেশ্বৰ বড়ো আৰু প্ৰগতিশীল জনমঞ্চৰ সভাপতি তৰুণ আজাদ ডেকাই সাংবাদিকৰ আগত কি কলে জানো আহক। মই সকলোকে স্বাগতম জানাইছো কলাগাঁও প্রগতিশীল জনমঞ্চ। মই আকৌ কৈছো যে এটা বিশিষ্ট সামাজিক অনুষ্ঠান, অবিভক্ত দৰং জিলাৰ এটা বৃহত্তৰ এলেকাত ৰাইজক সহযোগিতা দিবলৈ এই অনুষ্ঠানটো জন্ম হৈছিল। আজিৰে পৰা 3-দিনীয়া কাৰ্যসূচীৰে এই অনুষ্ঠানটি ৰূপালী জয়ন্তী আৰম্ভ হৈছে। মই গৌৰৱ অনুভৱ কৰিছোঁ এইকাৰণেই যে বিপুল সংখ্যক ৰাইজে ইয়াৰ সহযোগিতা দিছে। ইয়াৰ নামটো জনমঞ্চ। জনমঞ্চ আচলতে জনতাৰ মঞ্চ। মই সেই জনতাৰ মঞ্চ হোৱাটো কামনা কৰোঁ। ইয়াত জাতি বৰ্ণ ভাষা ধৰ্ম নিৰ্বিশেষে সকলো শ্ৰেণীৰ মানুহৰ সহযোগিতা কামনা কৰোঁ আৰু সকলো শ্ৰেণীৰ ৰাইজৰ উমৈহতীয়া কল্যাণৰ কাৰণে, উমৈহতীয়া উন্নয়নৰ কাৰণে এই অনুষ্ঠানটিয়ে কাম কৰি আহিছে। গতিকে এই অনুষ্ঠানটিত সকলো শ্ৰেণীৰ মানুহৰ সহযোগিতা নিশ্চিতভাৱে আমি কামনা কৰোঁ। ৰূপালী জয়ন্তী পাতিছোঁ। ৰূপালী জয়ন্তীৰ উদ্দেশ্য হৈছে আমাৰ যিসকল প্ৰতিষ্ঠাপকে অতি দূৰদৰ্শিতাৰে ইয়াত অনুষ্ঠান পতাৰ পৰিকল্পনা কৰিছিল, তেখেতসকলৰ কোনো আমাৰ মাজত নাই, তেখেতসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰা। আমি যে 25 বছৰীয়া পৰিক্ৰমা এটা অন্ত কৰিছোঁ, এই 25 বছৰীয়া পৰিক্ৰমাত কিনো কৰিলোঁ সেইটো এবাৰ উভতি চোৱা, সেয়াও এটা ৰূপালী জয়ন্তীৰ উদ্দেশ্য। আৰু লগতে আমাৰ অতীতত যিবিলাক ভুল ত্ৰুটি ৰৈ গ'ল, এই ভুল ত্ৰুটিবিলাক শুধৰাই আমি কেনেকৈ নতুন গতিৰে আকৌ অনুষ্ঠানটিক তথা ৰাইজক আগবঢ়াই লৈ যাব পাৰোঁ, সেয়াও ৰূপালী জয়ন্তীৰ এটা উদ্দেশ্য। গতিকে এই 3টা মুখ্য উদ্দেশ্যক লৈ আমি ৰূপালী জয়ন্তীৰ আয়োজন কৰিছোঁ। ৰাইজে আমাক সহযোগিতা দিছে। আমি আশাবাদী যে ৰাইজে একগোট হৈ ভৱিষ্যতলৈকে এই অঞ্চলৰ সামূহিক উন্নয়নত আত্মনিয়োগ কৰিব আৰু সকলোৱে সুখে সন্তোষে, মিলা প্ৰীতিৰে, শান্তি সম্প্ৰীতিৰে এটা সংহত সমন্বিত জীৱন যাপন কৰিব। মই আপোনালোকক, আপোনালোকৰ চেনেলৰ জৰিয়তে আপোনালোকক ধন্যবাদ জনাইছোঁ। আপোনালোকৰ চেনেলৰ জৰিয়তে সদৌতি ৰাইজক মই আন্তৰিক শ্ৰদ্ধা কৃতজ্ঞতা শলাগ জনাইছোঁ আৰু ৰূপালী জয়ন্তীৰ যি কাৰ্যসূচী, এই সকলো কাৰ্যসূচী সাফল্যমণ্ডিত কৰাৰ বাবে মই বিনীতভাৱে আহ্বান জনাইছোঁ। যথেষ্টখিনি আশা কৰিছোঁ। আমি চৰকাৰ ৰাজঘৰীয়া মুৰব্বীসকলক আমি আমন্ত্ৰণ জনাইছোঁ। আমাৰ জনমঞ্চৰ স্বাৰ্থ বা আমাৰ এই অঞ্চলৰ ৰাইজৰ স্বাৰ্থ এই বহুতো আমাৰ সমস্যাৰে জৰ্জৰিত এই অঞ্চল। গতিকে নিশ্চয় তেখেতসকলক আমি কেৱল ইলেকশ্যন টাইমত পাইছিলোঁ তেনেকুৱা ধৰণৰ আমি ভাল এটা পৰিৱেশত আমি তেখেতসকলক আমাৰ অঞ্চললৈ পদাৰ্পণ কৰাব পৰা নাছিল। গতিকে আমি আশা ৰাখিছোঁ অহাকালি মুখ্যমন্ত্ৰী অহা কথা আৰু আমাৰ বিটিআৰৰ চিফ প্ৰমোদ বড়ো অহা কথা। গতিকে তেখেতসকলে আহিলে নিশ্চয় ইয়াৰ বিভিন্ন সমস্যাবিলাক আমাৰ জনমঞ্চৰ দ্বাৰাই তেখেতসকলক অৱগত কৰিম আৰু তেখেতসকলৰ পৰা আমি নিশ্চয় যথেষ্টখিনি সঁহাৰি পাই আমাৰ এইবোৰ অঞ্চলত থকা সমস্যাখিনি সমাধান কৰোৱাৰ ক্ষেত্ৰত আমি অন্তত মুখ্য ভূমিকা ল'ব পাৰিম, সেইখিনি আশা ৰাখিছোঁ। ওদালগুৰিৰ পৰা আব্দুল মজিদৰ ৰিপৰ্ট, নিউজ নেষ্ট।